Well, so what's up guys, this is Bimoon Vlogs, welcome back here. Well, so what's up guys, this is Bimoon Vlogs, welcome with a new video and আজি এটা বস্তু আনবক্সিং কৰিব গৈ আছো কি বস্তু হয় সো বলক আমি এতিয়া আনবক্সিং কৰো আৰু আপকামিং ৰাইডৰ কাৰণে এই বস্তুটো আনা হৈছে সো এনিৱে আৰু আপোনালোক বহুত দিন ভিডিও দিব পৰা নাই কাৰণ কিবা অলপ প্ৰবলেম চলি আছে সো আহি আছো অতি সোনকালে ব্লগ দি থাকিম ডেইলি ব্লগ হৈ যাব ডেইলি ব্লগ দিব ট্ৰাই কৰিম সো এনিৱে এটা বলক আমি আনবক্সিং কৰো বস্তুটো So anyway, এইটো হৈছে বস্তুটো আৰু এতিয়া আনবক্সিং কৰিম আৰু এইটো একচুয়ালি আপোনালোকে ভিডিওটো স্কিপ নকৰাকে চাব এইটো একচুয়ালি সেফটি গিয়াৰছৰ বস্তু হয় সো সেই কাৰণে আৰু এইটো প্ৰাইস পৰিছে अराउंड 8500 সামথিং সো এনিৱে এতিয়া বলক আনবক্সিং কৰো সেফটি বেছি মেইন হয় না নহয় সো এতিয়া বলক আনবক্সিং কৰো So unboxing, warriors. So guys, itu is a riding pen. So এতিয়া unboxing কৰিলো and pen to disilu black color, ahil black color. So some এটা কি কৰো দিবে ভালে লাগিছে pen to color to black হয়. So এতিয়া আপোনালোকে cinematic shot চাই লওক So guys, আপোনালোকে দেখা পাই আছে এইটো হৈছে ৰাইডিং পেন্টটো মই পিন্ধি আছো এন্ড ৰাইডিং জেকেটটো আছে সো ৰাইডিং জেকেটটো আপোনালোকে মোৰ আগৰ ভিডিও চালে মই আই বটনত দেখাই দিম আগৰ ৰাইডিং জেকেটটোৰ ভিডিও আপোনালোকে পাই যাব পাৰে সো বনাইছিলো চাগে সো আপোনালোক দেখাম এন্ড এইটো হৈছে ৰাইডিং পেন্টটো সো ৰেডি ফৰ আপকামিং ৰাইড আৰু বেক সাইডে চাও মজা মজা বাট এটা বেয়া লাগিছে কালাৰটো ডিফাৰেন্ট আহিছে সো চাও কি হয় গ্ৰে দিছিলো ব্ল্যাক আহিছে সো এতিয়া পাৰিলে চেঞ্জ কৰিম আৰু নোৱাৰিলে ঠিক ঠাক আৰু ব্ল্যাক ভাল লাগে আপোনালোকে কমেন্ট সেকশনত জনাবচোন ব্ল্যাকটো ভাল লাগিছে না লাগা নাই সো ৰাইট ভিডিওটো আছিল লিখিনে আৰু যদি ভিডিওটো ভাল লাগিছে তেন্তে মজাকে লাইক কৰিব নাপাহৰিব আৰু যোনবিলাক নতুন প্লিজ সাবস্ক্ৰাইব কৰিব So upcoming ride ahi ase bahut jaldi ahi ase aru dutaman unboxing video banam tar pisot ride start hoy jabo aru duta unboxing bahut special hobo and he duta apnalok baru dekham loke dekha paise etu ise mur riding jacket tu so etu gray hoy so gray aru black tu mane olop kom mile tothapio moi hekane muk gray tu lage so gray tu hekane order disilu kintu black ahi goise anyway disilu gray tu kintu ahise black so replace kori dim So anyway, আজিলে ভিডিওটো আছিল কিনে লগ পাইছো এটা অন্য ভিডিওত সো জাস্ট ইটো এটা মানে ইমান দিন ভিডিও দিয়া নাছিল ন সেইকাৰণে এটো দি দিলো আৰু সো ভাল হ'ব এন্ড লগ পাইছো এটা অন্য ভিডিওত বাই বাই